চারিওকাষে ইয়াত অলেখ অযুত টিলিঙা আঁৰি থোৱা হৈছে। ভক্তগণে নিজৰ মনোবাঞ্ছা পূৰণৰ মতে ইয়াত টিলিঙা বান্ধে। বহু ঐতিহ্যমণ্ডিত এই ঠাই সেই জুবিন দাই গাই গৈছে তিনিচুকীয়া টিলিঙা মন্দিৰ। ঠাই নাম হ'ল বৰডুবি। গতিকে সেয়ে আমি বৰডুবিত আহি পাইছোঁহি। এই বৰডুবিৰ এই ঐতিহ্যপূৰ্ণ টিলিঙা মন্দিৰত আমি আজি পদাৰ্পণ কৰিছোঁহি। ইয়াত হ'লে অযুত ভক্তগণে মনোবাঞ্ছা পূৰণৰ সৈতে গোটেই আঁৰি যোৱা টিলিঙাবিলাক ইয়াত থোৱা হৈছে। আপোনালোকেও চাব পাৰে, চাওক। বৰ সুন্দৰ এক মনোমোহা পৰিৱেশ। ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতেই এই টিলিঙা মন্দিৰ অৱস্থিত। আবে যা।